हेलो आको आहिछ आज नतुन एटि भिडिओ लै आपनलके ভালে আছে নিশ্চয় বেমার বিলাক কমিছে কিন্তু আমার হনিসু মানে গাও মানে মোর ঘরসৰত মানে কোভিড পজিটিভ বহুত পেশেন্ট উলাইছে এটো কারণে ঘরতে হুমাই থকা হৈছে কেতিয়া খুলিব না জানো আপনালোক সকলোৱে ঘরতে আছে নিশ্চয় আৰু আজি ভিডিওটো মোর আপোনাৰ মানে কেতিয়া মানে আসলে মই পাহৰি গলো ডিসেম্বর জানুয়ারি ফেব্রুয়ারি তেনকা ভিতরতে আসিলে মোর হোস্টেলত ফেয়ারওয়েল ফ্রেশার একেলগে দিছিলে আনকালে কি হয় ফেয়ারওয়েলটো বেলেগকে দিয়ে কিন্তু এবার কি হল আমি তো গুছি আহি দিলো এক্সাম সব আমার অনলাইন হল হোস্টেল বন্ধ হয়ে থাকিল তো মানে সেইকাৰণে মানে এতিয়া আকৌ নতুনকে কলেজ খুলিলে নতুন স্টুডেন্ট আহিলে তো আমাক দিবই নাপালে ফেয়ারওয়েল কলেজৰ নহয় হোস্টেলৰ তো আমার হোস্টেলত ফ্রেশার্স ফেয়ারওয়েল সেইটো কাৰণে আমাক মানে দুইখিনি মিলাই আৰু জুনিয়ৰ্ছখিনি একেলগে দি দিলে আৰু সিহঁতি প্ৰত্যেক বছৰে হয় মানে আমিও উদযাপন কৰি আহিছোঁ আগতেও ফ্ৰেছাৰ্ছ ফেয়াৰৱেল ছিনিয়ৰ্ছখিনি বা জুনিয়ৰ্ছখিনি শিকে আৰু এটা খুব ধুনীয়া তাত পৰিৱেশ সকলো মানে অৰুণাচলৰ পৰা আৰম্ভ কৰি আপোনাৰ গোটেই মানে ধৰি লওক অসমৰ বহুত মানে বিভিন্ন জাতি জনজাতিৰ সব ছোৱালী আহে তাত থাকিবৰ কাৰণে আৰু মানে বিভিন্ন ধৰণৰ গান ডান্স হয় মিচিং বড়ো মানে যোনে যি পাৰে যোন থাকে সবে শিকাই মেলি আৰু নাচিব নাজানাজনীও সবচে ইণ্টাৰেষ্টিং কথা মানে তাত নাচিবলৈ নাজানাজনীও নাচিবৰ কাৰণে শিকি যায় আহিলে মানে আৰু সেনেকৈ অলপ ধেমালি কৰিছোঁ কিবা কিবি অকণমান হিন্দী গানতো বিহু চিহু নাচিছে এনেই অকণমান আৰু জানে আৰু হোষ্টেলত থাকেই সেনেকৈ ৰেগিং বুলি নহয় আৰু এনেই অকণমান ধেমালি কৰিলোঁ জুনিয়ৰ্ছখিনিৰ লগত তো আপোনালোকে চাই কিবা ট্ৰল চল নকৰিব আৰু তো বলক আমি এতিয়া যাওঁ তিনিচুকীয়া মহাবিদ্যালয়ৰ হোষ্টেললৈ চাওঁগৈ ধুনীয়া ধুনীয়া হোষ্টেলৰ ছোৱালীবিলাক হোষ্টেল পাই গলো এইটো আমাৰ হোষ্টেলৰ গেট 1979ত ইয়াৰ ষ্টাবলিছ হৈছিল বলক যাওঁ ভিতৰলৈ এই আমাৰ জুনিয়ৰ্ছবিলাকে খুব ধুনীয়াকৈ সজাইছে ফ্ৰেছাৰ্ছ ফেয়াৰৱেল একেলগে আৰু দেৱ বাইদেউ এয়া হৈছে আমাৰ বাইদেউহঁত তেওঁলোকে আমাৰ লগত দিনে নিশাই থাকে আমাক তেওঁলোকে ভাত বনাই খুৱায় আৰু সেইজন থিয় হৈ থকাজন হৈছে দাসদা তেওঁ আমাৰ হোষ্টেলটো চোৱা চিতা কৰে আৰু এতিয়া ষ্টুডেণ্ট ইউনিয়ন ল'ৰাবিলাকৰ খুব চখ থাকে হোষ্টেলত সোমোৱা আজি দিনটোতে ষ্টুডেণ্ট ইউনিয়নখিনিয়ে পায় আৰু সোমাব তালে চাইছে গোৱা
ছোৱালীজনীক তুলি দিওঁ চিমি অচিমিন হয় পৰিস্মিতা